হেল্ল' ছাত্ৰ ছাত্ৰীসকল স্বাগতম জনাইছোঁ আমাৰ ইউটিউব চেনেল একজাম গুৰু আছামেজলৈ গতিকে ছাত্ৰ ছাত্ৰীসকল আশা কৰোঁ তোমালোকৰ সকলোৰে এক্সাম বহুত ভাল হৈছে কাৰণ মই যিবোৰ প্ৰশ্ন তোমালোকক কমন দিছিলোঁ তাৰ পৰা বহুত প্ৰশ্ন তোমালোকৰ পৰীক্ষাত ডাইৰেক্ট ডাইৰেক্ট কমন পৰিছে গতিকে ছাত্ৰ ছাত্ৰীসকল তোমালোকৰ ভিতৰত কাৰ কাৰ পৰীক্ষা বেছি বেছি ভাল হৈছে আৰু কোনে কিমান নম্বৰ পাবা তোমালোকে কমেণ্ট ছেকশ্যনত কমেণ্ট কৰি জনাই দিয়া আৰু ইয়াতে তোমালোকে প্ৰশ্নসমূহ চোৱা ইয়াতে তোমালোকৰ মই দেখুৱাই দি আছোঁ প্ৰশ্নসমূহ কি আছে যে অজন্তাৰ ছবিবোৰত প্ৰকাশ পোৱা ভাৱ বস্তু দুটা কি কি গতিকে ছাত্ৰ ছাত্ৰীসকল এইটো প্ৰশ্ন তোমালোকক অলৰেডি তোমালোকক মই বাৰে বাৰে কৈছিলোঁৱেই তাৰপিছত চোৱা ছাত্ৰ ছাত্ৰীসকল দুয়ৰ যিটো প্ৰশ্ন আছে যে এজন সফল উদ্যোগী হ'বলৈ কি কি গুণৰ প্ৰয়োজন এইটো এটা ইম্পৰ্টেণ্ট তোমালোকক মই আগতেও দিছিলোঁ তাৰ পৰা ডাইৰেক্ট কমন আহিলে তাৰপিছত চোৱা চাহ উদ্যোগ উদ্যোগীৰ কৰ্মীসকল কোন এইটো ইম্পৰ্টেণ্ট প্ৰশ্ন তাৰপিছত চাৰি নম্বৰ চাৰি মাৰ্কছৰ যিখিনি প্ৰশ্ন দিছোঁ চাৰি মাৰ্কছৰ প্ৰশ্ন কমাণ পৰা নাই যদিও তোমালোকে এইখিনি কৰিছা বুলি মই আশা ৰাখিছোঁ তাৰপিছত তোমালোকে চাবা কুঁৱলীৰ অন্তৰংগ বন বন্ধ বান্ধৱীগৰাকীৰ নাম কি আছিল বান্ধৱীগৰাকীৰ নাম কি এইটো কৈ দিছিলোঁ তোমালোকক খুবেই ইম্পৰ্টেণ্ট প্ৰশ্ন বুলি কৈছিলোঁ তোমালোকে যদি পঢ়িছা তেনেহ'লে তোৰ নম্বৰ পাবাই আৰু যদি তোমালোকৰ ছাত্ৰ ছাত্ৰীসকল যদি কাৰোবাৰ একজাম বেয়া হৈছে তোমালোকৰ য'ত তেনেহ'লে তোমালোকে একদম চিন্তা নকৰিবা কাৰণ তোমালোকৰ গ্ৰীচ মাৰ্ক দিয়া হ'ব যদি তোমালোকে ত্ৰিছ মাৰ্কমান কৰিছা বা পঁয়ত্ৰিছ মান মান কৰিছা যোনসকল মানে বেয়া কৰিছা এক্সাম কুৱেশ্যন কিন্তু ইমান টান অহা নাই একদম ইজি প্ৰশ্ন আহিছে তোমালোকে একদম চিন্তা নকৰিবা তোমালোকৰ কাৰণে চাৰি পাঁচ এনেকুৱা ধৰণৰ গ্ৰেছ মাৰ্ক নিশ্চয় পাবা তাৰপিছত ছাত্ৰত্ৰীসকল তোমালোকে চোৱা ইয়াতে চাৰি মাৰ্কছৰ কি প্ৰশ্ন আহিছে যে এটা কটাই কুঁৱলীৰ মত মনত শংকাৰ সৃষ্টি কৰিলে কি কটাই কুঁৱলীৰ মনত শংকাৰ সৃষ্টি কৰিলে পাতটোৰ আধাৰত বুজাই লিখা ইয়াৰ উত্তৰ তোমালোকে জানাই চাগে তাৰপিছত ইয়াতকৈ বেছি এইটো ইজি আছিলে অৰুণিমা সিনহাৰ এভাৰেষ্ট অভিযানৰ বৰ্ণনা দিয়া যদি তোমালোকে চেপ্তাৰটো ভালদৰে শিকিছা তেনেহ'লে এইটো প্ৰশ্নৰ উত্তৰ আৰামছে কৰিবা তাৰপিছতে চোৱা তোমালোকৰ কি কি প্ৰশ্ন আছে ইয়াতে তোমালোকে চাব পাৰি আছা যে চিৰিণ ইবাৰী কোন চিৰিণ এইবাৰী তোমালোকে সকলোৱে জানা যে নবেল বিজয়ী প্ৰাপ্তি এজন সংগ্ৰামী আছিলে ইৰাণৰ চিৰিণ এবাৰডী তাৰপিছত তোমালোকে বৰ মাধৱদেৱৰ বৰগীতটোৰ মাজেৰে কি ভক্তিৰ ভাৱ প্ৰকাশ পাইছে সেইটো মই তোমালোকক কৈ দিছিলোঁ তাৰপিছত আচমনৰ কুটুব তৰা আদমৰ জাত ইয়াত আদম আদম কোন গতিকে আদম ইয়াত কোন গতিকে ছাত্ৰ ছাত্ৰীসকল আদম বুলি কাক বুজাইছে তোমালোকে জিকিৰ আৰু জাৰিৰ যিটো চেপ্তাৰ আছে তাৰ পৰাই তোমালোকে পাৰিবা ইয়াৰ উত্তৰটো হ'ব যে মানৱ জাতিক বুজাইছে আদম বুলি তাৰপিছত তোমালোকে ইয়াতে চাব পাৰি আছা যে মই তোমালোকক কৈছিলোঁৱেই যে জিকিৰ জিকিৰৰ বিষয়ে তোমালোকে এটা ধুনীয়াকৈ অলপমান চমু টকা এটা শিকিবলৈ ইয়াত জিকিৰ কবিতাটোৰ কবি আজান ফকীৰৰ চমু পৰিচয় দিয়া গতিকে এইটো চমু পৰিচয় তোমালোকে চাগৈ দিছাই মই তোমালোকক কৈছোঁ তাৰপিছত বাৰ নম্বৰ প্ৰশ্নটো যিটো আছে সেই প্ৰশ্নটো তোমালোকক ডাইৰেক্ট কমন দিছোঁ একদম ধুনীয়াকৈ ডাইৰেক্ট তোমালোকে আশা কৰোঁ তোমালোকে লিখিব পাৰিছ বুলি তাৰপিছত তোমালোকে চাব পাৰি আছা ইয়াতে প্ৰকৃতিত কোন হাৰ দি আনিলে বুলি কবিয়ে কৈছে তাৰপিছত অসমৰ হেডাং ক'ত জিলিকিছিল এইটো ইম্পৰ্টেণ্ট প্ৰশ্ন আছিলে তোমালোকৰ কাৰণে তাৰপিছত চোৱা ইয়াতে কিছুমান আৰু প্ৰশ্ন আছে টু মাৰ্কছৰ কিছুমান প্ৰশ্ন আছে ইয়াতে কবিয়ে কিয় মৰাৰ পাছতো পুনৰ অসমত জনম ল'ম বুলি ভাবিছে বুজাই লিখা এইটো মই তোমালোকক কৈ দিছিলোঁ তোমালোকে যদি ভিডিঅ' চাইছা আগতে তেনেহ'লে নিশ্চয় পাৰিছা তাৰপিছত তোমালোকে চোৱা মই মই দিয়া মূলভাৱৰ পৰা তোমালোকৰ কমন পৰা নাই কিন্তু আশা কৰোঁ তোমালোকক মই অসমীয়া কবিতাটো শিকিবলৈ কৈছিলোঁ গতিকে যদি কৰিছা তেনেহ'লেতো ভালই ইয়াতে ছাত্রছাত্রী গ্রামার সেকশন আছে গ্রামার তো একদম ইজি তোমালোকৰ ইয়াতে ইাতে চাবি আছে গ্রামার সেকশন খেয়ে তারপর ছাত্র ছাত্রী তোমালোকক মই কৈ কই যে এই ভাব সম্প্রহরণ করা ডাইরেক্ট কমন পড়েছে তারপর এইটো ডাইরেক্ট কমন পড়ছে মানে রাস্তার কারণে দিছিল ইয়াত বানপানীৰ বানপানীৰ আইসে গতিহে ছাত্র ছাত্রী অ বস্তু একই হব খালি লিখিলেই হ'ল তোমালোকে যেনেকুৱা মই পেটাৰ্ণ শিকাই দিছিলোঁ তেনেকুৱাকৈ হৈ যাব এইটো তাৰপিছত তোমালোকৰ এৰিও কমন পৰি গ'ল ৰচনা বিজ্ঞানৰ অৱদান মই ডাইৰেক্ট কমন দিছিলোঁ ডাইৰেক্ট কমন আহি গ'ল তোমালোকৰ মেট্ৰিক ফাইনেল এইবাৰত আৰু প্ৰিয় গ্ৰন্থও তোমালোকক কমন দিছিলোঁ এই দুটা ইয়াতকৈ বেছি মই গুৰুত্ব দিছিলোঁ বিজ্ঞানৰ অৱদানটো আশা কৰোঁ তোমালোকে ধুনীয়াকৈ লিখিছা বুলি তাৰপিছতে ছাত্ৰ ছাত্ৰীসকল ইয়াত চোৱা বৈচিত্ৰময় অহম ইয়াৰ পৰা কিছুমান প্ৰশ্ন আহিছে তাৰপিছত আহিছে এই যে তোমাৰ দ্ৰুতবাটিত সন্নিৱিষ্ট অসমৰ যিকোনো দুটা জনগোষ্ঠীৰ উৎসৱ পাৰ্বণ সম্পৰ্কে লিখা ইয়াত যিকোনো দুটা উৎসপ আৰ্বনৰ বিষয়ে লিখিলেই তোমালোকে নম্বৰ পালা হয় তাৰপিছত ছাত্ৰ ছাত্ৰীসকল ভট্টদেৱৰ সম্পূৰ্ণ নাম কি নামটো কি এইটোতো ইম্পৰ্টেণ্ট প্ৰশ্ন মই তোমালোকক আগতেও কৈছোঁ তাৰপিছত চোৱা বিহাত যোগ চেপ্তাৰৰ পৰা কি আহিছে এইটো প্ৰশ্ন তোমালোকে আশা কৰোঁ লিখিছা তোমালোকক মই কমন দিছিলোঁ তাৰপিছত চোৱা ইয়াতে কিছুমান প্ৰশ্ন আছে যে আজিকালি শিক্ষাৰ লগত প্ৰাচীন কালৰ ভাৰতীয় শিক্ষাৰ মোৰ পাৰ্থক্য বহলাই লিখা এইটো মই কৈ দিছিলোঁ তোমালোকক গতিকে ছাত্ৰ ছাত্ৰীসকল বহুত প্ৰশ্ন কমন আহিছে তোমালোকৰ এইবাৰৰ পৰীক্ষাৰ বাবে তাৰপিছত তোমালোকে চোৱা ধৰ জাৰো ধৰ বাই কবিতাৰো মূল ভাৱ লিখিব আহিছে তোমালোকে এইটো নিশ্চয় লিখিব পাৰিছা বুলি আশা ৰাখিলোঁ নহ'লে তোমালোকে এইটো এইটো প্ৰশ্নৰ উত্তৰ বুলি কৰিব পাৰিছা বুলি মই আশা ৰাখিলোঁ মই এইটো প্ৰশ্ন তোমালোকক কমাণ দিছিলোঁ তাৰপিছত চোৱা ইয়াতে আছে মই যোৱাকালি বৰপেটালৈ গৈছিলোঁ ইয়াত এইটো শুদ্ধ শুদ্ধকৈ লিখিব লাগে গতিকে এইটো শুদ্ধ ক'লে কি হ'ব যে মই কালি যোৱাকালি নহ'ব মই কালি বৰপেটালৈ গৈছিলোঁ তাৰপিছত তাৰপিছত তোমালোকে চোৱা ইয়াতে ইয়াতে কিছুমান প্ৰশ্ন আছে সমাৰ্থক শব্দ লিখিব আহিছে অন্তকাল উপাসনা তাৰপিছত তোমালোকে লাষ্টত তোমালোকৰ ছন্দ শিকিব কৈছিলোঁ গতিকে চন্দৰ পৰা ডাইৰেক্ট কৈছিলোঁ লেচাৰী আহিব গতিকে লেচাৰীটো ডাইৰেক্ট কমত পৰি গ'ল গতিকে ছাত্ৰ ছাত্ৰীসকল আজিৰ ভিডিঅ'টো আছিলে ইমানেই যদি ভিডিঅ'টো চাই অলপো ভাল পালা তেনেহ'লে ভিডিঅ'টোত এটা লাইক কৰি দিবা আৰু আমাৰ চেনেলত যদি নতুনকৈ আহিছা তেনেহ'লে প্লিজ আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিবা